my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ Chapter-8 ৰ উদাহৰণ 6 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই ইয়াৰ আগৰ উদাহৰণ কেইটা কৰাই দি দিছো আৰু এই চেপ্টাৰৰ যিমানটা এক্সাৰসাইজ আছে সকলো কেইটা কৰাই দি দিছো যিকিটা লিংক তোমালোকে এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া সোৱা কোৱেশ্চনটো ত্ৰিভুজ ABC ত্ৰিভুজৰ B কোণটো সমকোণ AB = 5 cm আৰু এংগল ACB equal 30 degree চিত্ৰ 8.19 ত সোৱা মানে এই চিত্ৰৰ কথা কৈছে কোৱেশ্চনটো আইলে চিত্ৰ দিয়া থাকিব তাৰ পিছত কৈছে যে BC আৰু AC বাহুৰ দিগ ওলোৱা সো ইয়াতে আমাক কৈছে BC আৰু AC ওলাবলৈ মানে এই BC আৰু এই AC ওলাবলৈ আৰু দিয়া আছে কি কি চাই লোৱা আকৌ এবাৰ B কোণটো সমকোণ দিয়া আছে তেনেহলে এই কোণটো সমকোণ দিয়া আছে আৰু কৈছে AB 5 cm AB 5 cm দিয়া আছে আৰু দিছে ACB 30 ডিগ্ৰী মানে ACB মানে এই কোণটো 30 ডিগ্ৰী দিয়া আছে আমি BC আৰু AC ওলাব লাগে এইখিনি কাৰণে সোৱা তোমালোকক লক্ক ভক্ক আৰু লব এই তিনটা ৰিলেচন তোমালোকক শিকিবলৈ কৈছিলো লক্ক বক্ক লব লক্ক মানে হৈছে sin বক্ক মানে হৈছে cos আৰু লব মানে হৈছে tan আৰু তাৰ উল্টা হৈছে cosec cosৰ উল্টা sec আৰু tanৰ উল্টা হৈছে cot এইখিনি লাগিলে আমি লিখিম এতে সোৱা আমাক ইয়াতে দিয়া আছে AB আৰু এই কোণটোৰ ক্ষেত্ৰত সোৱা কৰ্ণটো এইটোই হ'ব কৰ্ণ সকলো কোণৰ ক্ষেত্ৰত দীঘল বাহুটো কৰ্ণ থাকে মানে লম্বৰ অপোজিট বাহুটো কৰ্ণ থাকে এইটো ফিক্স তোমালোকে ধৰি লবা আৰু সোৱা সমকোণৰ অপোজিট বাহুটো কৰ্ণ থাকে এইটো ফিক্স এইটো তোমালোকে সব কোণৰ ক্ষেত্ৰত এইটোই ধৰিবা সমকোণৰ ক্ষেত্ৰত আৰু বাকি ভূমি আৰু লম্ব এইবোৰ কোণৰ ওপৰত ডিপেন্ড কৰে কোণ ইয়াতে হলে লম্ব এইটো হ'ব ভূমি এইটো হ'ব আৰু কোণ ইয়াতে হলে ভূমি এইটো লম্ব এইটো লম্ব আৰু ভূমি উল্টা পুল্টা হৈ থাকে এতিয়া আমাক লাগে সোৱা প্ৰথমতে BC আৰু AC তেনেহলে মই প্ৰথমতে BC ওলাও এতিয়া BC সোৱা এই কোণৰ ক্ষেত্ৰত ভূমি BC তেনেহলে মই ইয়াকে ভ বুলি লিখি থও ভূমি এইটো আৰু লম্ব এইটো বুলি লিখো এতিয়া সোৱা আমাক দিয়া আছে লম্ব আৰু আমি এতিয়া প্ৰথমতে ভূমি ওলাই আছো লম্ব আৰু ভূমিৰ ৰিলেচনটো ইয়াতে চাম সোৱা লম্ব আৰু ভূমিৰ ৰিলেচনত tan আহে গতিকে মই tan লিখিম এতিয়া সোৱা C কোণৰ ক্ষেত্ৰত লম্ব এইটো ভূমি হয় এইটো হৈ আছে গতিকে tan C লিখি দিম তাৰ পিছত সোৱা ইয়াতে 30 ডিগ্ৰী আছে নহয় কোণটো গতিকে ইয়াতে আমি 30 ডিগ্ৰী লিখি দিম tan 30 ডিগ্ৰী আৰু সোৱা tanৰ ৰিলেচনত কি আহে লম্ব বাই ভূমি তেনেহলে লম্ব হৈছে AB আৰু ভূমি কিমান ভূমি হৈছে BC এতিয়া সোৱা tan 30 ডিগ্ৰীৰ মান আমি জানো কাখতে চাই লোৱা টেবুলখনত tan 30 ডিগ্ৰীৰ মান হৈছে 1/√3 সো এই টেবুলখন তোমালোকক মই বেলেগ এটা ভিডিঅত ভালদৰে বুজাইছো টেবুলখন মুখস্থ কৰিব নালাগে মই এটা পদ্ধতি শিকাইছো এই পদ্ধতি তোমালোকে টেবুলটো বনাব পাৰিবা ভিডিঅটোৰ লিংক ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা ভ্যালুখিনি পুট কৰো এবিৰ ভ্যালু কিমান এবিৰ ভ্যালু হৈছে 5 তেনেহলে এবিৰ ঠাইত মই 5 দি দিও আৰু BCৰ ভ্যালু পোৱা নাই আমি BC ওলাব লাগে গতিকে BCৰ ঠাইত BC লিখি দিও এতিয়া ক্ৰস পূৰণ কৰো BC এক গুণ BC আৰু √3 আৰু 5 মিলাই প্লাই 5√3 আৰু সো এইবোৰ সেন্টিমিটাৰত আছে গতিকে এটো সেন্টিমিটাৰ হ'ব এটো BC এক গুণ BC হয় 5 সেন্টিমিটাৰ 5√3 সেন্টিমিটাৰ BC = 5√3 সেন্টিমিটাৰ ওলাইছে এতিয়া আমি এটো BC টো পাই ললো 5√3 সেন্টিমিটাৰ এতিয়া আমাৰ লাগে AC সো AC ওলাবলৈ কৈছে তেনেহলে সোৱা এই দুইটা বাহু পাই লৈছো এতিয়া মই যিকোনো এটা ৰিলেচনত AC ক ৰাখি পেলাই আমি AC ৰ ভ্যালুটো ওলাই লম আৰু কোণটো মই 30 ডিগ্ৰী ধৰিম তেনেহলে সোৱা মই এতিয়া এটা কাম কৰো লম্ব আৰু কৰ্ণ ৰিলেচন ৰাখি পেলাই মই কৰ্ণটো মানে AC টো ওলাই লও সোৱা লম্ব আৰু কৰ্ণ ৰিলেচনত কোনটো আহে অনুপাত sin আহে তেনেহলে sin লিখো sin আৰু সোৱা কোণ C কোণৰ ক্ষেত্ৰত
লম্ব আৰু কৰ্ণ এই দুটা হয় আৰু চি কোণৰ ভ্যালু দিয়া আছে 30 ডিগ্ৰী তেনেহলে sin 30 ডিগ্ৰী ইকুৱেল লম্ব বাই কৰ্ণ লম্ব হৈছে AB আৰু কৰ্ণ হৈছে AC এটা তোমালোকে sin 30 ডিগ্ৰীৰ মান আকৌ টেবুলখনত চোৱা তেনেহলে চাইছা তোমালোকে sin 30 ডিগ্ৰীৰ মান হৈছে 1/2 তাৰ পিছত চোৱা AB কিমান AB হৈছে 5 তেনেহলে AB ঠাইত 5 লিখি দিও আৰু AC টো দিয়া নাই AC আমাৰ ওলাব লাগে সেই কাৰণে আমি AC ঠাইত AC বুলি লিখি দিম এতিয়া ক্ৰস পূৰণ কৰিম চোৱা AC 1 গুণ AC ইকুৱেল 2 5 গুণ 10 তেনেহলে AC ওলাইছে 10 মানে এই AC টো 10 সেন্টিমিটাৰ হয় এতিয়া চোৱা এই দুটা আমাক ওলাবলৈ কৈছিল BC আৰু AC আমি BC ওলাইছো 5√3 আৰু AC ওলাইছো 10 ইয়াতে আমাৰ অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ